বিমান দুর্ঘটনাত মৃত্যু হৈছে ৰাছিয়াৰ ৱেগনাৰ বাহিনীৰ মুৰব্বী ৰাজধানী মস্কোৰ উত্তৰ দিশত এখন ব্যক্তিগত বিমান দুর্ঘটনাগ্ৰস্ত হৈ মৃত্যু হয় ৱেগনাৰ চিফ ইয়েভগেনি প্ৰিগোজিনকে ধৰকে মুঠ 10 গৰাকী লোকৰ মুঠ 10 গৰাকী লোক থকা বিমানখনত কোনো এজন লোকো বাছি নাথাকিল মস্কোৰ পৰা সেন্ট পিটাৰ্ছবাৰ্গলৈ যোৱা জেট বিমানখনত মুঠ 7 জন যাত্ৰীৰ লগতে 3 জন ক্ৰু মেম্বাৰ আছিল মস্কোৰ উত্তৰ অৱস্থিত টিভেৰ অঞ্চলত দুৰ্ঘটনাত পতিত হৈছে জেট বিমানখন একে সময়তে বিমানখন দুৰ্ঘটনাৰ আঁৰত ৰাছিয়ান বায়ুসেনাৰ জড়িত থকাৰ অভিযোগো উত্থাপন কৰিছে একাংশই উল্লেখযোগ্য যে ৱেগনাৰ গ্ৰুপ ক্ৰেমলিনৰ মিত্ৰ শক্তিৰ ভাৰাতীয় বাহিনী আৰু ইয়াৰ নেতৃত্বত আছে য়েভগেনি প্ৰিগোজিন জুন মাহত য়েভগেনি প্ৰিগোজিনে ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনৰ বিৰুদ্ধে বিদ্ৰোহ কৰি নিজৰ সৈন্যৰ সৈতে মস্কোত সমদল উলিয়াইছিল যদিও বেলাৰুছে হস্তক্ষেপ কৰাৰ পিছতে পিছুৱাই গৈছিল ৱেগনাৰ বাহিনী ইয়াৰ পূৰ্বে ৱেগনাৰে ৰাছিয়ান সেনাৰ সৈতে ইউক্ৰেইনৰ বিৰুদ্ধেও যুঁজত নামিছিল ৰাছিয়ান ৱেগনাৰ মুৰব্বীৰ দুৰ্ঘটনাত পতিত হৈছে বিমান দুৰ্ঘটনাত মৃত্যু হোৱা ঘটনা সংঘটিত হৈছে ৰাজধানী মস্কোৰ উত্তৰ দিশত এখন ব্যক্তিগত বিমান দুৰ্ঘটনাগ্ৰস্ত হৈ মৃত্যু হৈছে ৱেগনাৰ চিফ য়েভগেনি প্ৰিগোজিন আৰু য়েভগেনি প্ৰিগোজিনে ৰাছিয়ান সেনাৰ সহযোগত ব্যক্তিগত সেনাবাহিনী গঠন কৰিছিল যাৰ নাম ৱেগনাৰ গ্ৰুপ ৰখা হৈছিল অৱসৰপ্ৰাপ্ত সামৰিক বিষয়া আৰু জোৱানসকলক এই ব্যক্তিগত সেনাবাহিনীত অন্তৰ্ভুক্ত কৰা হৈছিল ৱেগনাৰ গ্ৰুপত অপৰাধীকো অন্তৰ্ভুক্ত কৰা বুলি অভিযোগ উত্থাপন হৈছিল ৱেগনাৰ গ্ৰুপে ক্ৰেমলিনৰ পৰাও সমৰ্থন লাভ কৰিছিল অভিযোগ আছে যে ৱেগনাৰ গ্ৰুপে ছিৰিয়া লিবিয়া মালি আৰু মধ্য আফ্ৰিকাৰ দেশসমূহতো নৃশংস অভিযান চলাইছিল ৰাছিয়াই যেতিয়া ইউক্ৰেইন আক্ৰমণ কৰিছিল তেতিয়া ৱেগনাৰ গ্ৰুপৰ যোদ্ধাসকলক ফ্ৰণ্টত নিয়োগ কৰা হৈছিল ৱেগনাৰ গ্ৰুপৰ ক্ৰমবৰ্ধমান প্ৰভাৱৰ বাবে ৰাছিয়াৰ শীৰ্ষ নেতৃত্বত য়েভগেনি প্ৰিগোজিনৰ প্ৰভাৱো বৃদ্ধি পায় আৰু প্ৰিগোজিনক পুটিনৰ পৰৱৰ্তী উত্তৰাধিকাৰী হিচাপে জনা গৈছিল